বি এছ চি অনাৰ্ছ ইন মেডিকেল টেকন'লজি ইন ৰেডিঅ'গ্ৰাফী বেচেলাৰ অফ অপ্ট'মেট্ৰি এই দুটা ক'ৰ্চৰ এপ্লিকেশ্যন ফৰ্ম বৰ্তমান সময়ত চলি আছে বা বৰ্তমান সময়ত আউট হৈ গৈছে চ' আজি এইটো ভিডিঅ'ৰ জৰিয়তে এই দুটা ক'ৰ্চৰ ফৰ্ম ফিল আপ ক'ৰ পৰা আহিছে কেতিয়া অনলাইন এপ্লিকেশ্যনৰ এণ্ডিং ডেট এক্সামিনেশ্যন কেতিয়ালৈ হ'ব পাৰে কমপ্লিটলি ইনফৰ্মেশ্যনখিনি আজি এই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিম চ' ভিডিঅ'টো শেষলৈ চাবা কিন্তু ভিডিঅ'টো আৰম্ভণি কৰাৰ লগতে নেক্সট তোমালোকৰ বি এছ চি মেডিকেল টেকন'লজিৰ ফৰ্ম আহিব এছ এছ ইউচ এছৰ তৰফৰ পৰা নাৰ্ছিঙৰ ফৰ্ম আহিব বা বিভিন্ন কারণ যা সর সরু সেক্টরের মেডিকেল কোর্সের ফর্ম আছে নেক্সট আো যায় আপডেটবচারা বা তোমাকে সিস স্টুডেন্ট হয় তোমাকে টুয়েলভ পাশ আউট করেছা রিসেটলি বা টুয়েলভের এক্সামিনেশন দিচ্ছা আর ইন্টারেস্ট আছে মেডিকেল কোর্স প্রতি ডেফিনেটলি চেন্টটা সাবস্ক্রাইব করার বেল বটনটা অলট শেড করে রাখবা কারণ যেটা এই আপডেটবফর্ম করে দিন আপ টাইম টু টাইম আপডেট পাব সাবস্ক্রাইব করে বেল বটনটা অলট শেড করে লোকলে না সো পথমত কই দিও এই যে ফর্ম আছে ফর্ম তোমল এইমসর তরফর করামস মানে তোমাদেরকে সকলে জানায় মানে বেগার প্রয়োজন নাই

এটা চেষ্টা কৰিবা যে ফিফটি পাৰ্চেণ্টেজ মিনিমাম থাকে যদিও তোমালোকৰ নিজৰ ওপৰত বিশ্বাস আছে যে পি চি বিত মোৰ ফিফটি পাৰ্চেণ্টেজ আছে ডেফিনেটলি তোমালোকে এপ্লাই কৰিব পাৰিবা চ' ইয়াৰে মই পোনপ্ৰথমতে কৈ দিওঁ ইয়াৰে তোমালোকে তিনিটা ষ্টেজ থাকে অৰ্থাৎ মই ইয়াৰ আগতে ভিডিঅ' বনাই দিছোঁ যে কেনেকুৱা ধৰণে তোমালোকে বেচিক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে তাৰে পিছত তোমালোকৰ ক'ত জেনেৰেশ্যনৰ সময় আহিব তেতিয়াও কৰিব লাগে এনেকুৱা নহয় যে তোমালোকে অৰ্থাৎ এবাৰ আমাৰ যিবিলাক ষ্টেট গভৰ্ণমেণ্টৰ এক্সামিনেশ্যন হয় ফৰ একজাম্পল ডি ফাৰ্মৰ বা বি এছ চি নাৰ্ছিঙৰ বা যিকোনো ধৰণৰ তেওঁলোকৰ একবাৰেই হয় যে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে কিন্তু ইয়াৰ প্ৰচেছটো কমপ্লিটলি বেলেগ ফাৰ্ষ্ট তোমালোকে ইয়াত বেচিক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে বেচিক ৰেজিষ্ট্ৰেশ্যনত তোমালোকৰ বেচিক ডিটেইলছ ফৰ এক্সাম্পল আধাৰ কাৰ্ড পেন নাম্বাৰ বা তোমালোকৰ সৰু সৰু ইনফৰমেচন নাম বয়স সেইবিলাক লোৱা হয় তাৰপিছত ক'ড এটা জেনেৰেট কৰা হয় তাৰে পিছতে তোমালোকৰ ফাইনেল ৰেজিষ্ট্ৰেশ্যন ফাইনেল ৰেজিষ্ট্ৰেশ্যন বা ফাইনেল এপ্লাই কৰা হয় চ' তোমালোকৰ বৰ্তমান সময়ত বেচিক ৰেজিষ্ট্ৰেশ্যন বা এপ্লাই তোমালোকৰ চলি আছে এপ্লাইৰ এণ্ডিং ডেট বা এপ্লাইৰ অন্তিম তাৰিখ তোমালোকে দুহেজাৰ তেইছ বৰ্ষৰ মাৰ্চ মাহৰ ষোল্ল তাৰিখ চ' তাৰে তোমালোকে এপ্লাই কৰি ল'বা যিবিলাকৰ অৰ্থাৎ বি এছ চি পেৰামেডিকেল কৰ্চত কৰিব বিচাৰা বা মই আগতে যিবিলাক কৰ্চৰ কথা ক'লোঁ যদি তোমালোকে কৰিবলৈ ইচ্ছু হয় ডেফিনেটলি এপ্লাই কৰি দিবা এপ্লিকেশ্যন ফিজ অকণমান ইয়াত পৰিব আৰু এতিয়া বহুতেও সুধিব পাৰে যে এইমছৰ দ্বাৰা কৰিলে আমি কি প্ৰফিট পাম এইমছৰ পৰা এই যিবিলাক কোৰ্চ আছে এই কৰ্চবিলাক কৰা আৰু ষ্টেট গভৰ্ণমেণ্টৰ পৰা বি ডি এছ বা এম বি বি এছ পাছ আউট কৰা ভেলুৱেশ্যন চেম পাবা কাৰণ এইমছৰ এই চাৰ্টিফিকেটখন অল অভাৰ ইণ্ডিয়াত ভেলিডিটি থাকে ষ্টেট গভাৰ্ণমেণ্টৰ থাকে কিন্তু সকলো জেগাতে তোমাক এপ্লাই কৰিব নোৱাৰিবা চ' সেইবাবে আৰু সেইখিনি লিমিটেশ্যন থাকে আজিলৈ ইমানে যদিহে কাৰোবাৰ কিবা ডাউট আছে কমেণ্ট কৰিব পাৰা বা মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি মেছেজ কৰি দিব পাৰা জয়াই হওক